নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনাক নতুন এটা ভিডিঅ' লৈ চ' বন্ধুসকল যিসকলে ভাবি আছে চ'লাৰৰভাৱে এপ্লাই কৰিম এই ভিডিঅ'টো চাই আপুনি সম্পূৰ্ণভাৱে এপ্লাই কৰিব পাৰিব আৰু কি কি ডকুমেণ্ট লাগিব এইটো ভিডিঅ'ৰ জৰিয়তে কোৱা হৈছে আৰু কেনেকৈ এপ্লাই কৰিব সম্পূৰ্ণ প্ৰচেছ এইটো ভিডিঅ'ত দেখুওৱা হৈছে চ' বন্ধুসকল ভিডিঅ'টো অলপমানো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব ডেৰ ভিয়ৰ্ছ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সৰু এটা ৰিকুৱেষ্ট থাকিব আমাৰ এই চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখি দিব যাতে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আগলৈ পাই থাকে চব বন্ধুসকল আহক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু গুগলত ছাৰ্চ কৰি দিব এছ অ' এল এ আৰ স্পেচ আৰ ডবল অ' এফ টি অ' পি চ'লাৰ ৰুফটপ এইখিনি টাইপ কৰি আপুনি চাৰ্চ কৰি দিব তাৰপিছত তলৰফালে স্কেল কৰিব স্কেল কৰিলে ইয়াতে নিশ্চয় দেখিবলৈ পাইছে চ'লাৰ ৰুফটপ ডট গভ ডট ইন এই ৱেবচাইটটো আপুনি চাই পেলাই অ'পেন কৰি ল'ব আপোনালোকৰ সুবিধাৰ বাবে মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ তাতে ক্লিক কৰিলে আপুনি এইটো পেজত আহিব পাৰিব চ' বন্ধু অকল পোনপ্ৰথমে আপুনি আপোনাৰ এই পেজখন ডেস্কটপ চাইট কৰি ল'ব লাগিব ডেস্কটপ ছাইট কৰাৰ বাবে আপুনি ওপৰত নিশ্চয় থ্ৰী ডট দেখিবলৈ পাইছে এটা আপগ্ৰেডৰ চিন আহি গৈছে তলৰ ফালে যাব তাৰপিছত এটা নিশ্চয় দেখিবলৈ পাইছে ডেক্সটপ ছাইট ডেক্সটপ চাইটটো অপেন কৰি ল'ব ঠিক আছে ইয়াৰ পিছত আপুনি তলফালে স্কেল কৰিব তলৰফালে স্কেল কৰিলে এটা নিশ্চয় দেখিবলৈ পাইছে এপ্লাই ফৰ চ'লাৰ ৰোফটপ এটা আপুনি ক্লিক কৰি দিব লাগিব ঠিক আছে ইয়াৰ পিছত আপুনি তলৰফালে আকৌ স্কেল কৰিব স্কেল কৰিলে আপোনাৰ যিটো ষ্টেট হয় আপুনি বিচাৰি ওলাই ল'ব মোৰ অসম সেইকাৰণে তিনি নম্বৰত আহি গৈছে চাক ইয়াৰ পিছত অসমৰ পিছত এটা ৱেবচাইট এটা দিয়া আছে ছাক ৰডালি ডব্লিউ ডাব্লিউ ডট ৰডালি ডট কম এটা আপুনি ক্লিক কৰি দিব লাগিব ঠিক আছে ৰদালিত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা এণ্টাৰফ্ৰাইজ আহি যাব আৰু ইয়াৰ পিছত আপুনি তলৰ ফালে অলপ স্কেল কৰিব স্কেল কৰিলে এটা নিশ্চয় দীঘল পাইছে ৰেজিষ্ট্ৰেশ্যন আপুনি এই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব লাগিব ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে তলত আপুনি দুটা অপশ্যন পাব কনজিউমাৰ এণ্ড বেণ্ডৰ ঠিক আছে আপুনি কনজিউমাৰত ক্লিক কৰি দিব কনজিউমাৰত ক্লিক কৰি দিয়াৰ লগে লগে এই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব আপোনাৰ নেম দিব লাগিব ইমেইল দিব লাগিব কনজিউমাৰ নম্বৰটো দিব লাগিব তাৰপিছত ছাব ডিষ্ট্ৰিক্ট মোবাইল নম্বৰ এড্ৰেছ পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড আপুনি পাছৱৰ্ডটো যিটো দিব তাৰপিছত আপুনি কনফাৰ্ম পাছৱৰ্ডটো চেম চেমে বঢ়াই দিব ঠিক আছে ইয়াৰ পিছত আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা পেজ আহি যাব ছাৰ ৱেলকাম নেমটো আহি যাব তাৰপিছত ইয়াৰ ইউজাৰ আইডি আপুনি ইউজাৰ আইডিটো টাইপ কৰি ৰাখি থৈ দিব পাৰে নহ'লে স্ক্ৰীণশ্বট মাৰি ৰাখি থৈ দিব তাৰপিছত ক্লিক হেয়াৰটো চেক ইয়ৰ ডেছবোৰ্ড আপুনি ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত চাওক এটা আহি গৈছে ডেছবৰ্ড এটাই আপুনি নিশ্চয় দেখিবলৈ পাইছে এপ্লাই আপুনি এই এপ্লাইত ক্লিক কৰি দিব ঠিক আছে এপ্লাইত ক্লিক কৰি দিয়াৰ লগে লগে এটা আহি গৈছে হাউ টু এপ্লাই আপুনি তলৰফালে স্কেল কৰিব তাৰপিছত আপুনি ক্লিক হেয়াৰটো কণ্টিনিউত ক্লিক কৰি দিব ক্লিক হেয়াৰটো কণ্টিনিউত ক্লিক কৰি দিয়াৰ লগে লগে চাওক পাঁচটা ষ্টেপ আহি গৈছে এই পাঁচটা ষ্টেপ আপোনাৰ কমপ্লিট কৰিব লাগিব তাৰপিছত আপোনাৰ এই ফৰ্মখন ছাবমিট হৈ যাব ইয়াৰ পিছত ছাব ডিষ্ট্ৰিক্ট আহি গৈছে চাওক কনজিউমাৰ নম্বৰ আহি গৈছে মিটাৰ নম্বৰ আহি গৈছে একে এটা আকৌ কনজিউমাৰ টাইপটো আহি গৈছে আপুনি কনজুমাৰ টাইপটো চিলেক্ট কৰি ল'ব আপোনাৰ কনজুমাৰ টাইপটো কোনটো হয় চাৰিটাকৈ অপশ্যন দিয়া আছে আপুনি গভৰ্ণমেণ্ট কনজুমাৰ হ'লে গভৰ্ণমেণ্ট চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াতে দিয়া আছে কমাৰ্চিয়েল ৰেচিডেণ্টিয়েল আপুনি যিটো হয় সেইটো চিলেক্ট কৰি ল'ব ইয়াৰ পিছত এটা আছে এপ্লিকেন নেম আপুনি নেমটো বঢ়াই দিব নেমটো আহি যাব আৰু ভিলেজটোও আহি যাব ইয়াৰ পিছত আপুনি পিনক'ডটো বহাই ল'ব আপোনাৰ যিটো পিনক'ড তাৰপিছত মোবাইল নম্বৰটো শ্ব' কৰিব ইমেইলটো শ্ব' কৰিব তাৰপিছত আপুনি নেক্সট বটনত ক্লিক কৰি দিব ছাৰ্ক নাম্বাৰ ওৱান প্ৰচেছটো কমপ্লিট হৈ গৈছে এনেকৈ পাঁচটা প্ৰচেছ আছে আপোনাৰ পাঁচটা প্ৰচেছ কমপ্লিট কৰিব লাগিব তাৰপিছত আহি গৈছে ছেক্টৰ এণ্ড ইচেবিলিটি আপোনাৰ এইটো চিলেক্ট কৰি ল'ব ওপৰতটো চিলেক্ট কৰি ল'ব তাৰপিছত দিয়া আছে দাছ ডি এপ্লিকেণ্ড হেভ ইলেক্ট্ৰিচিটি কানেকশ্যন ইন হিজ ফাৰ্ষ্ট নেম আপোনাৰ ঘৰত যদি কাৰেণ্ট আছে আপোনাৰ নামত যদি কাৰেণ্ট আছে মানে মিটাৰ আছে তেনেহ'লে ইএচ দি দিব আৰু যদি নাই তেনেহ'লে ন' দি দিব তাৰপিছত তলতটো দিয়া আছে কানেক্টেড ল'ড আপুনি কাৰেণ্টৰ কিমান কিলো ৱাৰ্ড ব্যৱহাৰ কৰি আছে সেই কিলোটো ইয়াতে বহাই দিব লাগিব ঠিক আছে কিমান কিলো ৱৰ্ড আপুনি ব্যৱহাৰ কৰি আছে আপোনাৰ ঘৰত আপোনাৰ মিটাৰৰ পৰা সেই কিলো ৱাটটো ইয়াতে বহাই দিব লাগিব ইয়াৰ পিছত দিয়া আছে মেক্সিমাম এলোৱেবল প্লেণ্ট কেপাচিটি আপুনি কিমান কিলো ৱাট আছে এইটো বহাই দিব আঠশ ওপৰতটো মই হাজাৰ দি দিছোঁ তাৰপিছত কানেক্টেড ডেমণ্ড আপুনি ডিমান্ড কিমান হয় সেইটো আপনি বহাই দিব ঠিক আছে মই ছিক্স দি দিছো আপুনিও বহাই দিব ইয়ার পিছত ভল্টেজ অফ সাপ্লাই আপনার ভল্টেজ কিমান টু থাৰ্টি ভল্টেজ নে ফৰ ভল্টেজ আপনি এইটো বহাই দিব ইয়ার পিছত দিয়া আছে টাইপ অফ এক্সিটিং মিটারিং ডিভাইস ঠিক আছে এটা আপুনি সিলেক্ট কৰি লব আপনার এক্সিটিং মিটার কোনটো মিটার সেইটো আপনি ভালদৰে চাই আপনি মিটাৰটো সিলেক্ট কৰি লব ঠিক আছে মই মানে দি দিছোঁ সিঙ্গেল আপোনাৰ যিটো হয় আপুনি সেইটো চিলেক্ট কৰি ল'ব তাৰপিছত একজিটিং ছাপ্লাই চিংগল পাছ নে থাৰ্ড পাছ অফক'ৰ্ছ ছিংগল পাছ টাইপ অফ মিটাৰিং প্ৰিপেইড নে পষ্ট পেইড আপোনাৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব তাৰপিছত হেজ ডি কনজুমাৰ এনি এৰিয়া এইছ হ'লে ইয়েছ দিব ন হ'লে ন দিব তাৰপিছত আপুনি নেক্সট বটনত ক্লিক কৰি দিব নেক্সট বটনত ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যন ডিটেইলছটো হৈ গ'ল দুই নম্বৰটো হৈ গ'ল এতিয়া আহিল তিনি নম্বৰটো ইয়াতে দিয়া আছে ৱেডাৰ দি এপ্লিচেণ্ট আণ্ডাৰ এম এন আৰ ই ছাবচাইট স্কেম আপুনি ন' কৰি দিব তাৰপিছত নেম অফ গ্ৰামীণ পঞ্চায়ত আপোনাৰ গ্ৰামীণ পঞ্চায়তটোৰ নাম দি দিব তাৰপিছত হাউজ নম্বৰটো দি দিব আপোনাৰ হাউচ নম্বৰ কি হয় ইয়াৰ পিছত দিয়া আছে ইফ নন ডমেষ্টিক আপুনি এইটো চিলেক্ট কৰি ল'ব ইয়েস ডমেস্টিক স্কুল কলেজ হেলথ ইনস্টিটিউট ইউনিভার্সিটি কমিউনিটি সেন্টার আপনার যে হয় আপনি এই ভালদরে চাইেক্ট করে ঠিক আছে এই আপনি ডোমেস্টিক দি দিব তারপিছত আছে এপ্লিয়েট ফর ক্যাপাশিটি ইন কে ডব্লিউ পি আপুনি কিনা কিমান কিলো ৱৰ্ড ব্যৱহাৰ কৰি আছে সেইটো আকৌ দি দিব হাজাৰ কিলো ৱৰ্ড বুলি ঠিক আছে ইয়াৰ পিছত দিয়া আছে টাইপ অফ এৰিয়া আপোনাৰ এৰিয়াটো চিলেক্ট কৰি ল'ব এটা আছাম টাইপ আপোনাৰ কোনটো টাইপ হয় ভালদৰে বুজি শুনি আপুনি তাৰপিছত চিলেক্ট কৰি ল'ব ঠিক আছে আপুনি গ্ৰাউণ্ড বুলি চিলেক্ট কৰিব পাৰে গ্ৰাউণ্ড মই গ্ৰাউণ্ডে দি দিলোঁ তাৰপিছত এটা আছে শ্বেড' ফ্ৰী এৰিয়া এভেইলেবল ফৰ ইনষ্টলেশ্যন অফ চ'লাৰ পেনেল আপোনাৰ চ'লাৰ পেনেলটো আপুনি ইয়াতে দি দিব বাৰশ বুলি তাৰপিছত ৰুফটপ চ'লাৰটো আপুনি বাৰশ বুলি দি দিব ইয়াৰ পিছত অ'নাৰ অফ দি বিল্ডিং আপুনি অ'নাৰ নে আপোনাৰ বিল্ডিং আছে নে এপাৰ্টমেণ্ট আছে নে কি আছে আপুনি সেইটো চিলেক্ট কৰি ল'ব অনাৰ অফ বিল্ডিং দি দিলোঁ তাৰপিছত নেক্সটত ক্লিক কৰি দিব এ প্লেড ফৰ কেপাচিটি ইন কে ডাব্লিউ পি এইটো ভুল বুলি দেখুৱাইছে ৰং বুলি দেখুৱাইছে আপুনি হাজাৰৰ ঠাইত এটা বাৰশ কৰি দিব তেনেহ'লেহে শুদ্ধ হ'ব ছাৰক এটা হৈ গ'ল তিনি নম্বৰটো হৈ গ'ল আহি গৈছে চাৰি নম্বৰটো চাৰি নম্বৰটো এটা দিয়া আছে আপুনি আধাৰ কাৰ্ড পেন কাৰ্ড আপুনি ডকুমেণ্টছ হিচাপত কোনটো কাৰ্ড আপুনি ইউজ কৰিব নে ড্ৰাইভিং লাইচেন্স নে আধাৰ আপোনাৰ যিটো আছে সেইটো আপুনি চিলেক্ট কৰি ল'ব মই ভোটাৰ কাৰ্ডটো চিলেক্ট কৰি লৈছোঁ তাৰপিছত এটা আপোনাৰ ভোটাৰ কাৰ্ডৰ চুচ ফাইলত ক্লিক কৰি আপুনি ভোটাৰ কাৰ্ড আপলোড কৰি দিব লাগিব বা যদি আপুনি আধাৰ কাৰ্ড চিলেক্ট কৰিছে তেনেহ'লে আপোনাৰ আধাৰ কাৰ্ডটো আপলোড কৰি দিব লাগিব তাৰপিছত এটা আপোনাৰ ইলেক্ট্ৰিক বিলৰ কপিটো আপলোড কৰি দিব লাগিব আপোনাৰ ইলেক্ট্ৰিচিটিৰ যিটো বিল আছে সেই বিলখন ফটো মাৰি আপলোড কৰি দিব লাগিব আপলোড কৰি দিয়াৰ পিছত এটা আছে ডাছ দি কনজিউমাৰ হেভ একজিটিং চ'লাৰ কানেকশ্যন ন' কৰি দিব তাৰপিছত হেজ ডি এপ্লিকেশ্যন এভাইলেট এনি ছাবচাইট এইটো আপুনি ন' কৰি দিব ঠিক আছে ন' কৰি দি তাৰপিছত আপুনি নেক্সট বটনত ক্লিক কৰি দিব চবন্ধ ইয়াৰ পিছত এটা নিশ্চয় দেখিবলৈ পাইছে প্ৰিভিউ আপুনি প্ৰিভিউত ক্লিক কৰি দিব আৰু প্ৰিভিউত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি যে চাৰিটা ফৰ্ম ফিল আপ কৰিছে এই ফৰ্মখিনি ইয়াতে আহি যাব আৰু আপুনি ভালদৰে চাই ল'ব যদি কিবা ভুল থাকে এতিয়াই কাৰেকশ্যন কৰি ল'ব ঠিক আছে কাৰেকশ্যন কৰি তাৰপিছত আপুনি যদি শুদ্ধ হয় তাৰপিছত আপুনি ছাবমিট বটনত ক্লিক কৰি দিব আৰু ইয়াতে আপুনি অলপ সময় উট কৰিব যিহেতু ছাবমিট হৈ আছে চাক বন্ধুসকল ছাবমিট হৈ গৈছে ইয়াতে থেংক ইউ জনাই দিছে আৰু ইয়াতে দিয়া আছে ইউৰ ফৰ্ম হেজ বিন ছাকচেছফুলি ছাবমিটেড ক্লিক দি আইকন টু ডাউনলোড এপ্লিকেশ্যন আপুনি ইয়াতে ক্লিক কৰি আপুনি পি ডি এফ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব চাওক এটাই ক্লিক কৰিলে আপোনাৰ এপ্লিকেশ্যনটো ডাউনলোড হৈ যাব এটাই আহি গৈছে চাওক আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড আপোনাৰ এটা এপ্লিকেশ্যনটো আহি গৈছে এটা এপ্লিকেশ্যন নম্বৰটো আহি গৈছে আৰু সকলো বস্তুখিনি এটাই আহি গৈছে ঠিক আছে চ' বন্ধুসকল এই এপ্লিকেশ্যন নম্বৰটো ৰাখি থৈ দিব আৰু আপুনি এই পি ডি এফটো ভালদৰে থৈ দিব আৰু মাৰ্চ মাহৰ পোন্ধৰ তাৰিখৰ পৰা ইনকুৱাৰী আৰম্ভ হ'ব যদি আপোনাৰ এপ্লিকেশ্যন ছাবমিট হৈ যায় তাৰপিছত যদি আপোনাৰ ইনকুৱাৰী ভালদৰে হৈ যায় তাৰপিছত আপোনাক এই চ'লাৰখন দি দিয়া হ'ব চ' বন্ধুসকল আপোনাৰ যদি ইনকুৱাৰীটো কমপ্লিট হৈ যায় তাৰপিছত আপোনাক চ'লাৰটো দি দিয়া হ'ব আৰু বন্ধুসকল এপ্লিকেশ্যন নম্বৰটো থৈ দিব আৰু ইয়াৰ ষ্টেটাছ আপুনি কেনেকৈ চেক কৰিব মই নেক্সট ভিডিঅ'ত নিশ্চয় আপোনালোকক ভিডিঅ' বনাই জনাই দিম চবন্ধুকাল আশা কৰোঁ ভিডিঅ'টো আপোনাৰ বাবে হেল্পফুল হৈছে যদি হেল্পফুল হৈ থাকে এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ বন্ধুসকল আজিৰ কাৰণে এইখিনিয়ে থেংক ইউ এণ্ড জয় আই অসম